মধ্যযুগীয় বৈভৱৰে ভৰি পৰিছে অযোধ্যা। অযোধ্যা হৈ পৰিছে পুষ্পনগৰী। নানা তৰহৰ ফুলেৰে ভৰি পৰিছে অযোধ্যা। ফুলেৰে সজাই পৰাই তোলা হৈছে ৰাম। অজস্ৰ লোক ব্যস্ত হৈ পৰিছে ফুলৰ মালা প্ৰস্তুত কৰা। ফুলেৰে প্ৰস্তুত কৰা হৈছে বিভিন্ন দেৱ দেৱীৰ নক্সা। অযোধ্যা ফুলেৰে সজাই পৰাই তুলিবলৈ থাইলেণ্ডৰ পৰাও অনা হৈছে বিভিন্ন তৰহৰ বৃহৎ পৰিমাণৰ ফুল। 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে অযোধ্যা এনেদৰে ফুলেৰে সজাই পৰাই তোলাৰ আঁৰত প্ৰধানমন্ত্ৰীৰ অযোধ্যা ভ্ৰমণ। শনিবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অযোধ্যা ভ্ৰমণ কৰিব। अयोध्या की रौनक बढ़ रही है, उसकी खूबसूरती बढ़ रही है और उसकी खूबसूरती को बढ़ाने के लिए इन फूलों का बड़ा योगदान है। अयोध्या के राम कथा पार्क की ये तस्वीरें, यहाँ पर बड़ी मात्रा में फूलों को लाया गया है और देश के अलग अलग शहरों से मंगाया गया है। ट्रक भर भर के यहाँ पर फूल लाए गए हैं और जिससे कि चौक चौराहे खूबसूरत दिखें, सुंदर दिखें। प्रधानमंत्री नरेंद्र मोदी 30 दिसंबर को यहां पर पहुंच रहे हैं, जिसमें कई कार्यक्रम में वो शामिल होंगे। एयरपोर्ट और अयोध्या धाम रेलवे स्टेशन का इनॉग्रेशन भी करना है, उसके अलावा रोड शो भी करना है, तो अयोध्या को खूबसूरत बनाया जा रहा है। अयोध्या विमानबंदर और रेल स्टेशन मुकुली करिब प्रधानमंत्री नरेंद्र मोदी। ইয়াৰ লগতে প্ৰধানমন্ত্ৰীগৰাকীয়ে অযোধ্যাৰ বাবে মুকলি কৰিব প্ৰায় 11,000 কোটি টকাৰ বিভিন্ন প্ৰকল্প। আৰু প্ৰধানমন্ত্ৰী মোদীৰ আগমনৰ বাবেই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে এনেদৰে সজাই পৰাই তোলা হৈছে অযোধ্যা। অযোধ্যা বিমানবন্দৰ, অযোধ্যা ৰেল ষ্টেচনো ফুলেৰে সজাই পৰাই তোলা হৈছে। অযোধ্যা বিমানবন্দৰৰ 3 নম্বৰ গেটেৰে প্ৰৱেশ কৰিব প্ৰধানমন্ত্ৰী মোদী আৰু সেইবাবেই বিমানবন্দৰৰ সমগ্ৰ পথটোৱেই ফুলেৰে সজাই তোলা হৈছে। সন্মুখৰ সকলো দেৱালত আঁৰি দিয়া হৈছে ৰামচৰিত মানসৰ প্ৰসংগ তথা চিত্ৰ। কিছ তৰিকে সে ইয়াহাঁ পৰ বড়ী সংখ্যা মে কৰ্মচাৰী ইয়াহাঁ পৰ লগাতাৰ কাম কৰ ৰহে হে আৰু দিন ৰাত ইয়াহাঁ পৰ কাম চল ৰহা হে, ক্যোঁকি 30 তাৰিখ কা প্ৰোগ্ৰাম হে প্ৰধানমন্ত্ৰী কা, তো প্ৰধানমন্ত্ৰী কে কাৰ্যক্ৰম সে পহলে ये पूरा का पूरा शहर इस अयोध्या नगरी को सजा देने का काम चल रहा है। एक समयते 22 জানুৱাৰীত राम मंदिरर प्राण प्रतिष्ठाक लई युद्धकालीन प्रस्तुति चलिसे। केवल अयोध्याते नहय अवधर प्रकाशी लई सकलोते उत्सव मुखर परिवेश। वाराणसी राम भक्तय प्रतिदिने राम मंदिरर प्राण प्रतिष्ठार बाबे घरे घरे गई आमंत्रण जनाइसे। অৱশ্যে এই আমন্ত্ৰণ অযোধ্যালৈ নহয়, বৰঞ্চ বাৰাণসীৰ ঘৰে ঘৰে মহা উৎসৱ আয়োজনৰ